যোৰহাট নগৰৰ মাজমজিয়াৰ পৰা 19 কিলোমিটাৰ আৰু মৰিয়নী ৰেলৱে জংচনৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত্বত অৱস্থিত যোৰহাট জিলাৰ হোলোঙাপাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য এখন সেউজ অভয়াৰণ্য, য'ত দেশৰ একমাত্ৰ গিবন হলো বান্দৰ আৰু নিশাচৰ লাজুকী বান্দৰ পোৱা যায়। 1881 চনৰ 27 আগষ্টত ব্ৰিটিছৰ শাসনকালতেই এই অভয়াৰণ্যখনক সংৰক্ষিত বনাঞ্চল হিচাপে স্বীকৃতি দিয়া হয়। পৰৱৰ্তী সময়ত 1997 চনৰ 30 জুলাইত অসম চৰকাৰে এই বনাঞ্চলৰ পৰিচয় হোলোং গছৰ নামেৰেই হোলোঙাপাৰ সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্যৰ শাৰীলৈ উন্নীত কৰে। বিশ্বৰ ভিতৰতে অতি বিৰল আৰু লুপ্তপ্ৰায় হলো বান্দৰৰ সংৰক্ষণ আৰু সুৰক্ষাৰ স্বাৰ্থত অৰণ্যখনৰ নাম হলো বান্দৰৰ ইংৰাজী প্ৰতিশব্দ হোলক গিবনৰ পৰা 2004 চনৰ 25 মে তাৰিখে অসম চৰকাৰে হোলোঙাপাৰ গিবন অভয়াৰণ্যৰূপে পুনৰবাৰ নামাকৰণ কৰে। অভয়াৰণ্যখনৰ মাজেদি পাৰ হৈ যোৱা ব্ৰডগজ ৰেল লাইনে অভয়াৰণ্যখন দুই ভাগত বিভক্ত কৰিছে। ৰেলৱে কৰ্তৃপক্ষই কপিকুলৰ সুবিধাৰ বাবে ব্ৰিজখন নিৰ্মাণ কৰিছে যদিও সি বিশেষ ফলপ্ৰসূ নহয় বুলি বিবেচিত হৈছে। এইবিধ হলো বান্দৰ। এই প্ৰজাতিৰ বান্দৰবিধ সাধাৰণতে দীঘল বাহুৰ ফলাহাৰী জীৱ। প্ৰত্যেকটো হলো বান্দৰৰ মাত ভিন্ন হয়। মতা বান্দৰৰ বৰণ ক'লা হোৱাৰ বিপৰীতে মাইকী বান্দৰ মুগা বৰণৰ হয়। গিবনত প্ৰৱেশ কৰাৰ পাছতে হলো বান্দৰৰ আৰু জিলাৰ মাটি অৰণ্যৰ মাদকতা দুগুণে বঢ়ায়। ভাৰতবৰ্ষত পোৱা সৰ্বমুঠ 15টা বিশেষ প্ৰজাতিৰ বান্দৰৰ 7টা প্ৰজাতিকেই গিবনত পোৱা যায়। এইসমূহ হৈছে হলো বান্দৰ, মলুৱা বান্দৰ, টুপিমূৰীয়া বান্দৰ, লাজুকী বান্দৰ, অসমীয়া বান্দৰ, গাহৰি নেজিয়া বান্দৰ আৰু সেন্দুৰী বা সোণালী বান্দৰ। গিবন অভয়াৰণ্য দেশৰ ভিতৰতে জৈৱ বৈচিত্ৰতাত চহকী। বহুবোৰ দুষ্প্ৰাপ্য তথা লুপ্তপ্ৰায় জীৱ জন্তুৰ লগতে কীট পতংগ যেনে বিভিন্ন প্ৰজাতিৰ মকৰা আৰু পখিলা, বহুমূল্যৱান গছ গছনি, বিভিন্ন ঘাঁহজাতীয় উদ্ভিদ, বাঁহ ইত্যাদিয়ে গিবনক এটা নিজা স্বীকৃতি প্ৰদান কৰিছে। যোৰহাট জিলাৰ লগতে সমগ্ৰ অসমক দেশৰ ভিতৰতে চিনাকি দিয়া কপিকুলৰ লগতে অন্যান্য বহুবোৰ দুষ্প্ৰাপ্য প্ৰাণীৰ বাসভূমি এই হোলোঙাপাৰ গিবন অভয়াৰণ্যৰ সংৰক্ষণ আৰু সুৰক্ষাৰ স্বাৰ্থত আহক আমি সকলো সজাগ আৰু সচেতন হওঁ।